হেল্ল' বন্ধুসকল, ৱেলকাম টু মাই চেনেল দীপাংকৰ বৰা। বন্ধুসকল, মোক বহুতো ব্যক্তিয়ে এটা প্ৰশ্ন কৰে বা এটা কমেণ্ট কৰে যে ফাৰ্মত মুৰ্গী বেমাৰ নহ'বলৈ কি কি ভেকচিন দিব লাগে বা কেতিয়া কেতিয়া ভেকচিনকেইটা দিব লাগে বা ভেকচিনকেইটাৰ নাম কি কি। এই ভেকচিনৰ বিষয়ে বহুতে মোক কমেণ্ট কৰি সুধিছে, গতিকে মই আজি এই ভিডিঅ'টোত এখন মুৰ্গী ফাৰ্মত কি কি ভেকচিন দিব লাগে তাৰ বিষয়ে ক'ম। মই আজিৰ এই ভেকচিনৰ চিডিউলটো এনেকুৱা, যিসকলে মুৰ্গী ফাৰ্মিং কৰে, যিসকলে মুৰ্গী তিনিমাহ বা চাৰিমাহ পুহি পেলাই বিক্ৰী কৰে, তেওঁলোকক কি কি ভেকচিন দিব লাগে, কেইটা ভেকচিন দিব লাগে, ইয়াৰ ওপৰত এইটো ভিডিঅ' বনাইছোঁ। গতিকে আপুনি আহক আমি জানো যে এখন মুৰ্গী ফাৰ্মত কি কি ভেকচিন দিব লাগে। আপুনি ফাৰ্মিং ছিষ্টেমত যদি মুৰ্গী ফাৰ্ম কৰে তেতিয়াহ'লে আপোনাৰ পাঁচটা ভেকচিন দিব লাগে। কিন্তু এটা কি হয়, য'ত মুৰ্গীৰ পোৱালি হেচাৰি কৰা হয় তাতে এটা প্ৰথম মুৰ্গীৰ পোৱালি ওলোৱা দিনাই এটা ভেকচিন দিয়া হয়, এইটো মেৰেক্স বুলি কোৱা হয়, মেৰেক্সৰ ভেকচিন। গতিকে সেইটো আপুনি যদি নিজে পোৱালি নলিয়ায় তেতিয়াহ'লে আপুনি নিদিলেও হ'ব, আপুনি য'ৰ পৰা পোৱালি আনে তেওঁলোকে এইটো ভেকচিন দিয়াই দিয়ে। তাৰপিছত আপুনি যেতিয়া পোৱালি আনিব, তাৰপিছত মুৰ্গী যেতিয়া 5 দিন বা 7 দিন হ'ব, তেতিয়া আপুনি এটা ভেকচিন দিব লাগিব ৰাণীক্ষেত বেমাৰৰ কাৰণে। আৰু ইয়াৰ ভেকচিনটোৰ নাম হ'ল F1 হয়, F1 বুলি কোৱা হয়, ইয়াক চকুত দিয়া হয়। তাৰপিছত নেক্সট ভেকচিনটো হ'ল আপোনাৰ 14 দিনত দিয়ে, IBD নামৰ বেমাৰৰ কাৰণে দিয়ে, আৰু ইয়াৰ ভেকচিনটোৰ নামো IBD, আৰু ইয়াকো চকুত দিয়া হয়। তাৰ পিছৰ ভেকচিনটো হ'ল আপোনাৰ আকৌ ৰাণীক্ষেতৰ কাৰণে দিয়ে, ৰাণীক্ষেত বুষ্টেড, আৰু ইয়াৰ ভেকচিনটোৰ নাম হ'ল আপোনাৰ লাচুটা, আৰু এইটো পানীৰ লগত মিলাই দিয়ে। তাৰপিছত লাষ্টৰ ভেকচিনটো হ'ল 28 দিনত দিয়ে, সেইটো IBDৰ কাৰণে দিয়া হয়, IBD নামৰ ভেকচিন, সেইটো পানীৰ লগত মিলাই দিয়ে। আপোনাৰ ফাৰ্মিঙৰ কাৰণে যদি আপুনি 3-4 মাহ মুৰ্গী পুহি পেলাই বিক্ৰী কৰি দিয়ে তেতিয়াহ'লে এইকেইটা ভেকচিন দিলে আপোনাৰ হৈ যাব। যদি আপুনি বোলে নহয় মই ফাৰ্মিঙৰ কাৰণে নহয়, মোৰ ঘৰত মুৰ্গী থাকেই কণীৰ কাৰণে হওক বা তেনেকুৱা পোৱালিৰ কাৰণে হওক, তেতিয়াহ'লে আৰু 7টা ভেকচিন দিব লাগে। মই সেইকেইটা কথা নাই কোৱা, পিছত যদি আপোনালোকক দৰকাৰ হয় তেতিয়া কমেণ্ট কৰিব, সেইকেইটাও কৈ দিম। কিন্তু ফাৰ্মিঙৰ কাৰণে এইকেইটা ভেকচিন দিলে হৈ যাব আপোনাৰ। 1 নম্বৰ হৈ গ'ল মেৰেক্স, Day 1 দিয়ে, Day 5 দিনৰ পৰা 7 দিনৰ ভিতৰত দিয়ে ৰাণীক্ষেতৰ কাৰণে F1, তাৰপৰা 14 দিনত দিয়ে IBD, তাৰপিছত দিয়ে ৰাণীক্ষেতৰ কাৰণে লাচুটা, তাৰপিছত 28 দিনত দিয়ে IBD পানীৰ লগত মিলাই। আৰু এই ভেকচিনকেইটা দিওঁতে আপুনি যদি প্ৰথম নিজে দিব নাজানে তেতিয়া জনা ব্যক্তিৰ হতুৱাই এবাৰমান আপুনি চাই ল'ব কেনেকৈ দিয়ে, তাৰপিছত আপুনি নিজে দিব পাৰিব। প্ৰথমতে নিজে দি পেলাই প্ৰব্লেম পৰিব পাৰে। আৰু বহুতে কি কৰে, এইটো অকণমান এলাহতে ভেকচিন নিদিয়াকৈ ৰাখি দিয়ে, ইয়াৰ ফলত মুৰ্গী কি হয়, বেমাৰ মৰি যায়। আৰু আপোনাক এটা কথা জনাই দিওঁ যে এইবোৰ ভেকচিনৰ এটা ভেকচিনত আপোনাৰ 1 টকাকৈও নপৰে, মানে এটা মুৰ্গীত এবাৰ ভেকচিনেশ্যন কৰিলে যদি আপোনাৰ এটা বা দুটা মুৰ্গী মৰি যায় তেতিয়া ইয়াৰ 2-3 গুণ পইচা আপোনাৰ লছ হৈ যায়। গতিকে আশা কৰোঁ আপুনি ভেকচিনকেইটা দিয়াই লওক, যদি আপোনাৰ ঘৰত মুৰ্গী আছে তেতিয়া আপুনি লছ হোৱাৰ পৰা বাচিব বুলি আশা কৰিব পাৰি, বা মুৰ্গী বেমাৰ আজাৰ হোৱাৰ পৰাও ৰক্ষা পৰিব ভেকচিনখিনি দিয়াই দিলে। আজিলৈ ইমানেই।